নমস্কাৰ বাংলাদেশত চলি থকা অস্থিৰ পৰিস্থিতি সন্দৰ্ভত অসম আৰু ভাৰতবৰ্ষত যি প্ৰতিক্ৰিয়া হৈছে সেই প্ৰতিক্ৰিয়াৰ সময়খিনিতে অসমৰ মুখ্যমন্ত্ৰীয়ে যিবিলাক বক্তব্য প্ৰকাশ কৰিছে সেই বক্তব্যবিলাক সম্পূৰ্ণৰূপে সাম্প্ৰদায়িক আৰু সাম্প্ৰদায়িক উত্তেজনা সৃষ্টি কৰিব পৰা বক্তব্য অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক মই প্ৰথমতে মানুহ হিচাপে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবৰ কাৰণে আহ্বান জনাইছো আমাৰ ৰাজনীতিকবিলাক আজিকালি মানুহ হোৱাতকৈ তেওঁলোক মানে এতিয়া সম্পূৰ্ণৰূপে একো একোটা সাম্প্ৰদায়িক প্ৰাণীত পৰিণত হৈছে আৰু ৰাজনীতিকবিলাকে অনবৰতে হিন্দু মুছলমান বা ধৰ্মীয় উন্মাদনৰ কথাকৈ সমাজখন সাংঘাতিক ধৰণে অস্থিৰ কৰি ৰাখিবৰ কাৰণে যত্নবান আমি বাংলাদেশ সম্পৰ্কে যি কথা ভাবোঁ সেয়া স্পষ্ট কৰি দিবৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ বাংলাদেশত আজি যি ৰাজনৈতিক পৰিস্থিতিৰ সৃষ্টি হৈছে সেই পৰিস্থিতিটো হ'ল বাংলাদেশৰ শাসক শ্ৰেণীয়ে তৈয়াৰ কৰি লোৱা নিজা পৰিস্থিতি বাংলাদেশত আমি দেখিবলৈ পাইছিলোঁ যে যোৱা কিছুদিন ধৰি তাৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু তেওঁলোকৰ ৰুলিং পাৰ্টীয়ে তেওঁলোকৰ শাসক শ্ৰেণীটোৱে সম্পূৰ্ণৰূপে তাৰ জনতাৰ বাক স্বাধীনতা নাইকিয়া কৰি পেলাইছিলে আমি দেখিবলৈ পাইছিলোঁ যে তেওঁলোকে সংবিধানৰ ওপৰত আক্ৰমণ কৰিছিলে আৰু সাংবিধানিক সকলো প্ৰতিষ্ঠান যেনেকৈ ছুপ্ৰিম কোৰ্ট যেনেকৈ সংসদ যেনেকৈ আপোনাৰ আপোনাৰ চৰকাৰ এই আটাইবিলাকে কি কৰিছিলে এই সাংবিধানিক সংস্থাবিলাকে কি সংস্থাবিলাক সম্পূৰ্ণৰূপে ৰুলিং পাৰ্টীৰ অধীনলৈ গৈছিলে যিটো বস্তু আমি দেখিবলৈ পাইছোঁ যে ভাৰতবৰ্ষত একেটা পৰিস্থিতি যিসময়ত আমি ভাৰতবৰ্ষত সকলোৱে হুলস্থুল কৰি আছো যে এটা ডিক্টেটৰিয়েল পলিচি চলি আছে বাংলাদেশতো ঠিক তেনেকুৱা এটা ডিক্টেটৰশ্বিপ আৰম্ভ হোৱাৰ বিৰুদ্ধে জনতাৰ ব্যাপক প্ৰতিবাদ হৈছিল গতিকে ডেফিনেটলি বাংলাদেশত হোৱা সেই যি সংগ্ৰাম জনতাৰ যি প্ৰতিবাদ সেই প্ৰতিবাদক সকলো সংগ্ৰামী মানুহ সকলো গণতান্ত্ৰিক মানুহে নিশ্চিতভাৱে সমৰ্থন কৰে কিন্তু তাৰ পাছত বাংলাদেশত যেতিয়া বেগম খালেদা জীয়াক যেতিয়া আপোনাৰ হেৰি কৰা হ'ল আপোনাৰ আপোনাৰ ক্ষমতা চুট কৰি দিয়া হ'ল তাৰ তাৰ প্ৰধানমন্ত্ৰীগৰাকীক যেতিয়া ক্ষমতা চুট কৰি দিয়া হ'ল তাৰ পৰৱৰ্তী সময়ত আমি দেখিবলৈ পাইছোঁ যে কিছু হিন্দু মানুহৰ ওপৰত তাত নিৰ্যাতন হৈছে আৰু হিন্দু মানুহৰ ওপৰত কৰা নিৰ্যাতনক আমি তীৱ নিন্দা কৰিছো সকলো মানুহে সকলো হিন্দু মানুহৰ ওপৰত কৰা নিৰ্যাতন নহয় সকলো মানুহে সকলো শ্ৰেণীৰ মানুহৰ ওপৰত কৰা নিৰ্যাতনৰ আমি বিৰোধিতা কৰোঁ এই মুহূৰ্তত সেইকাৰণে তাৰ লগত কিন্তু বাংলাদেশৰ লগত বাংলাদেশৰ ৰাজনৈতিক পৰিস্থিতিৰ লগত আমাৰ সম্পৰ্ক আছে সেইকাৰণে আমি সকলোৱে দাবী জনাই আহিছোঁ যে কূটনৈতিকভাৱে ভাৰত চৰকাৰে বাংলাদেশত থকা হিন্দু মানুহবিলাকৰ ওপৰত চলাই থকাৰ যি নিৰ্যাতন সেই নিৰ্যাতন বন্ধ কৰাৰ ব্যৱস্থা কৰিম কিন্তু এই সুযোগত কোনো পধ্যায় বাংলাদেশৰ পৰা হিন্দুৱেই হওক বা মুছলমানেই হওক কোনো মানুহকে কেতিয়াও অসম বা ভাৰতবৰ্ষত অনুপ্ৰৱেশ কৰিবলৈ অনুমতি দিব নালাগে আৰু কোনো পধ্যায় অসমত সংস্থাপিত কৰিবলৈ দিব নালাগে এইটোৱে এখন অসমৰ মানুহৰ কাৰণে মূল ইছ্যু ইয়াত কোনো ধৰ্মৰ ইছ্যু নাই ইয়াত ইছ্যুটো হ'ল যে অসমলৈ অনুপ্ৰৱেশ হ'ব নালাগে ভাৰত বা বাংলাদেশৰ পৰিস্থিতিৰ সুযোগত ভাৰতলৈ অনুপ্ৰৱেশ হ'ব নালাগে অনুপ্ৰৱেশৰ আমি বিৰোধিতা কৰিছোঁ গতিকে এই প্ৰশ্নত কেতিয়াও গাজাৰ প্ৰশ্নটো আনি অসমৰ মুখ্যমন্ত্ৰীয়ে যি বক্তব্য প্ৰদান কৰিছে এয়া হ'ল সাম্প্ৰদায়িক বক্তব্য গাজা ষ্টিটত কৰা আক্ৰমণ ইজৰাইলৰ ডেফিনেটলি সকলোৱে বিৰোধিতা কৰিছে ঠিক তেনেকৈ বাংলাদেশত হোৱা যিটো সংগ্ৰাম সেই সংগ্ৰামক সকলোৱে সমৰ্থন কৰিছে কিন্তু বাংলাদেশত সংগ্ৰামৰ নামত হিন্দুসকলৰ ওপৰত কৰা নিৰ্যাতনক আমি বিৰোধিতা কৰিছোঁ কিন্তু সেই নিৰ্যাতনৰ নামত যদি অসমক বা ভাৰতবৰ্ষত হিন্দুক সংস্থাপিত কৰিবৰ কাৰণে কোনোবা প্ৰচেষ্টা কৰে তাৰ আমি বিৰোধিতা কৰিছোঁ সেইকাৰণে আমাৰ কথাটো স্পষ্ট হিন্দুৱে হওক মুছলমানেই হওক বাংলাদেশৰ পৰা কোনো অনুপ্ৰৱেশকাৰী এই সুযোগত অসমলৈ সোমাব নোৱাৰিব আৰু অসমত সংস্থাপিত কৰিব নোৱাৰিব আৰু এই সুযোগ যদি বিজেপি চৰকাৰ দিব খোজে ইয়াৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ কৰা হ'ব ধন্যবাদ